নমস্কাৰ, মোৰ চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনালোঁ। মই ঘৰতে খুব সহজতে আৰু কম বস্তুৰে এবিধ সুন্দৰ মিঠাই বনাইছিলোঁ, সেয়ে ভাবিলোঁ আপোনালোকৰ লগতো ভিডিঅ'টো শ্বেয়াৰ কৰোঁ। মই কেনেকৈ সহজতে আৰু কি মিঠাই বনালোঁ সেইবোৰে ভিডিঅ'টো শেষলৈ চাই থাকিব। আৰু মই মিঠাইবিধ বনাবৰ কাৰণে এয়া আমুল গাখীৰৰ পেকেট এটা ল'লোঁ, আধা লিটাৰ। চেনি এবাতি ল'লোঁ, সমান পৰিমাণৰ মই পাউডাৰ গাখীৰ ল'লোঁ আৰু ঘি ল'লোঁ। এই মই গাখীৰৰ পেকেটটো কাটি লৈছোঁ। এনেদৰে কেৰাহীখন বহাই দিলোঁ। কেৰাহীখন বহাই পেলাই লগতে ঘি দুচামুচ দি দিলোঁ। মোৰ কেৰাহীখন কাঁহৰ হোৱা বাবে অলপমান গৰম বেছি হৈ গ'ল, গৰম কৰি ল'ব নালাগিছিল। অকণ মই ঠাণ্ডা গেছটো বন্ধ কৰি দিলোঁ। বন্ধ কৰি দি তাতে মই গাখীৰখিনি দি দিম। যিহেতু মই তাত গাখীৰতে পাউডাৰ গাখীৰখিনি দি দিম, গতিকে গাখীৰখিনি গৰম হৈ গ'লে পাউডাৰ গাখীৰখিনি দি দিলে তাতে গোটা গোটা হৈ যাব, ভালদৰে মিক্স নহ'ব। সেইকাৰণে কেৰাহীটো গৰম কৰি ল'ব নালাগে। মই তাতে দিওঁতে গৰম হৈ গ'লগৈ, আৰু কাঁহৰ আছিল কাৰণে বেছি গৰম হৈ গ'লগৈ। গাখীৰখিনি ঘি লগত দি ভালদৰে মিক্স কৰি মই গেছটো অফ কৰি দিছোঁ। ঠাণ্ডা হ'বলৈ দিম গাখীৰখিনি, নহ'লে পাউডাৰ গাখীৰখিনি দিলে ইয়াতে গোটা গোটা হৈ যাব, মিক্স নহ'ব ভালদৰে। গেছটো অফ কৰি দিলোঁ। অফ কৰি দি পেলাই মই অলপ লৰাই লৈছোঁ। গাখীৰখিনি মই প্ৰায় এঘণ্টামান ঠাণ্ডা হ'বলৈ দিম। এই মোৰ গাখীৰখিনি ঠাণ্ডা হৈ গ'ল, তাতে মই এবাতি পাউডাৰ গাখীৰ দিছোঁ আৰু গোটেইখিনি মই ভালদৰে মিক্স কৰি ল'ম। এনেদৰে মই ভালদৰে মিক্স কৰি লৈছোঁ। মই ভালদৰে মিক্স কৰি ল'লোঁ। আৰু তাতে মই চেনি এবাতি দি দিছোঁ। আৰু আপোনালোকে গেছটো চিমত ৰাখিব বনাওঁতে। এনেদৰে মই চেনিখিনি দিয়াৰ পাছত লাহে লাহে মই লৰাই থাকিম, নহ'লে চেনিখিনি তলত লাগি যাব পাৰে। গতিকে মই গেছটো চিমত কৰি গোটেইখিনি মই ভালদৰে লৰাই থাকিম লাহে লাহে। এনেদৰে মই লাহে লাহে লৰাই আছোঁ যাতে লাগি নধৰে। এয়া অলপ মোৰ গোটা হৈ আহিছে, আৰু কৰিব লাগিব, গোটা কৰিব লাগিব। তাতে মই কাটি ৰখা বাদামখিনি দিছোঁ, কাজু বাদাম আৰু লগতে নৰ্মেল বাদামটো আছিলে, দুইখিনি মিহিকৈ কাটি লৈছিলোঁ, কাটি লৈ তাতে দি দিছোঁ। মোৰ লাহে লাহে গোটেইখিনি গোটা হৈ আহি আছে, আৰু অলপমান সময় লাগিব মোক। মই লাহে লাহে লৰাই আছোঁ যাতে তলত লাগি নধৰে।
গেছ টো মই একেবাৰে চিমত থৈছোঁ আৰু অলপ সময় লাগিব মোক। মোৰ হৈ গ'ল, তাত মই এখন প্লেটখনতে ঘি লগাই লৈছিলোঁ। আপোনালোকে ঘি নহ'লেও বাটাৰ লগাই ল'ব পাৰিব। লগাই পেলাই মই প্লেটখনত এনেদৰে গোটেইখিনি নমাই ৰাখিলোঁ। নমাই ৰাখি পেলাই তাতে মই কাটি থোৱা কাজু আৰু বাদামখিনি এনেকৈ ওপৰত দি দিছোঁ, দি অলপ সময়ৰ কাৰণে মই ঠাণ্ডা হ'বলৈ দিম। মই আজি ঘৰতে বৰ্ফি বনাইছিলোঁ, আপোনালোকেও বনাই খাব পাৰে। যদি মোৰ ৰেচিপিটো ভাল পালে আৰু ভিডিঅ'টো চাই ভাল পালে তেন্তে মোৰ চেনেলটো লাইক কমেণ্ট শ্বেয়াৰ কৰাৰ লগতে ছাবস্ক্ৰাইব কৰি দিব। এই চাওকচোন কি সুন্দৰকৈ হৈছে। বেছি ঠাণ্ডা হ'লে কাটিবলৈ ভাল আছিলে, মই অলপমান গৰম হৈ থাকোঁতে কাটি দিছিলোঁ, এনে ছাইডবিলাক অলপ এনেকুৱা হৈ আছে। কিন্তু খাবলৈ বহুত বেছিয়ে টেষ্টি হৈছিলে। আপোনালোকেও এনেদৰে ঘৰত বনাই খাবচোন, ঘৰতে মিঠাই বনাই। আৰু ভিডিঅ'টো শেষলৈ চোৱাৰ কাৰণে বহুত ধন্যবাদ।